নমস্কাৰ, মই যুগান্তৰ বলিবল্য। আজি আপোনালোকলৈ এখন ট্ৰেডিঙৰ প্লেলিষ্ট আগবঢ়াইছোঁ, য'ত আমি বিগিনাৰ্ছৰ পৰা এডভান্স লেভেলৰ গোটেইখিনি ট্ৰেডিং ৰিলেটেড কথা জানিব পাৰিম। ইয়াৰ কণ্টেণ্টসমূহ এনে ধৰণৰ: মাৰ্কেট ষ্ট্ৰাকচাৰ, ছাপ্লাই এণ্ড ডিমাণ্ড জ'ন, ট্ৰেণ্ড এনালিচিছ, মাল্টি টাইম ফ্ৰেম এনালিচিছ, ব্ৰেকআউট এণ্ড ব্ৰেকডাউন, পুলবেক আৰু ৰিভাৰ্চেল, গ্ৰেপ আপ, গ্ৰেপ ডাউন, ষ্টপ লছ, ৰিস্ক মেনেজমেণ্ট, ইণ্ডিকেটৰ্ছ আৰু টেকনিকেল টুলছ। ইয়াত আমি মাৰ্কেটৰ ষ্ট্ৰাকচাৰ কেনেকুৱা হয় তাৰ বিষয়ে জানিব পাৰিম। ছাপ্লাই এণ্ড ডিমাণ্ড জ'নবোৰ কেনেধৰণে চাব লাগে তাৰ বিষয়ে গম পাম। ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চ কেনেকৈ ড্ৰ কৰিব লাগে তাৰ বিষয়ে জানিম। ট্ৰেণ্ড লাইনবোৰ কেনেধৰণে এনালাইজ কৰিব লাগে তাৰ বিষয়ে শিকিব পাৰিম। মাল্টি টাইম ফ্ৰেম এনালাইচিছ কেনেকৈ কৰিব পাৰি, 1 minute চাৰ্টছ, 3 minute চাৰ্টছ, 15 minute চাৰ্টছ কেনেকৈ চাব লাগে তাৰ বিষয়ে জানিম। ব্ৰেকআউট আৰু ব্ৰেকডাউন ক'ত হয় সেই বস্তুবোৰ শিকিব পাৰিম। পুলবেক আৰু ৰিভাৰ্চেল কেনেকৈ লয় মাৰ্কেটে সেই বস্তুবোৰ জানিব পাৰিম। গেপ আপ আৰু গেপ ডাউন কেনেকৈ হয়, ষ্টপ লছ ক'ত লগাব লাগে, ইণ্ডিকেটৰ্ছ ধৰি লওক মুভিং এভাৰেজ, MACD তাৰ বিষয়ে আমি প্ৰপাৰ নলেজ ল'ব পাৰিম। টেকনিকেল টুলছ, ফিবনাচি চিৰিজ তাৰ বিষয়ে আমি প্ৰপাৰ টেকনিকেল নলেজ ল'ব পাৰিম। আজিৰ ভিডিঅ'টোত ইমানেই। নেক্সট পৰৱৰ্তী ভিডিঅ'সমূহত আমি এটা টপিক লৈ ডিছকাছ কৰি যাম। আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পাইছে আৰু এই প্লেলিষ্টখনৰ পৰা আপোনালোকে উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ।